Hello viewers, welcome to my channel Flying Smily. নমস্কাৰ, আজিৰ এই ভিডিঅ'টোত মই কলা চাউলেৰে ভাপত দিয়া গিলাচ পিঠা কেনেদৰে বনাওঁ তাকে দেখুৱাম। আহকচোন আপোনালোকেও চাই থাকিব। প্ৰথমতে মই এই টেমাটোৰে কলা চাউল এটেমা লৈ ল'ম। ইয়াৰ লগত মই ভাত খোৱা যিকোনো চাউল 2 টেমা আপোনালোকে 3 টেমা যিমান পিঠা বনায় সেই হিচাপত লৈ ল'ব। মই 2 টেমা লৈ লৈছোঁ। এতিয়া এই চাউলখিনি ভালদৰে ধুই আধা ঘণ্টামানৰ কাৰণে পানীত এনেদৰে থৈ দিম। আধা ঘণ্টা পিছত চাউলখিনি পানীৰ পৰা উঠাই খৰাহী এটাত পানীখিনি ওলাই যোৱাৰ কাৰণে থৈ দিম। তাৰপিছত চাউলখিনি খুন্দি মই এনেদৰে ৰেডি কৰি লৈছোঁ। এতিয়া এটা নাৰিকল মই এনেদৰে ৰুকি ৰেডি কৰি লৈছোঁ। এতিয়া চাউলৰ গুড়িখিনি সোৱাদ অনুযায়ী আপোনালোকে চেনি দি ল'ব। মোৰ চাউলৰ গুড়ি যিহেতু অলপ সৰহ আছে তে মই অলপ চেনি বেছিকৈ দি লৈছোঁ। একেবাৰে মই ৰুকি থোৱা নাৰিকলখিনিও ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম। ইয়াতে মই একেবাৰে কম পৰিমাণে পানী ছটিয়াই ভালদৰে এইখিনি মিহলি কৰি ল'ম। এয়া দেখিছে চাউলৰ গুড়িখিনিত পানী দিয়াৰ পিছত দেখিবলৈ এনেকুৱা হৈছে। এতিয়া মই এই পিঠাগুড়িখিনি চালনীৰে ভালদৰে মই চালি ল'ম। এয়া এইখিনি মোৰ পিঠাৰ কাৰণে ৰেডি হৈ গ'ল। এতিয়া মই এয়া কাগজৰ গিলাচ এনেদৰে ফুটা কৰি ৰেডি কৰি লৈছোঁ। এনেদৰে মই 2টা গিলাচ ফুটাই ৰেডি কৰি লৈছোঁ। লগতে এটা কুকাৰত মই সৰহকৈ পানী দি গৰম হ'বলৈ দি থৈছোঁ। এতিয়া মই এই প্লাষ্টিকৰ গিলাচ দুটাত এনেদৰে মই পিঠাগুড়ি ভৰাই ল'ম। তাৰপিছত মই কুকাৰৰ হুইচেলটো গুচাই হুইচেলটোৰ জেগাত এই গিলাচ দুটা এটাৰ পিছত এটাকৈ মই এনেদৰে বহুৱাই যাম। মই গিলাচটোৰ ওপৰত এখন ঢাকনি দি লৈছোঁ যাতে সোনকালে হয়, এনেও সোনকালেই হয়। আচলতে এই পিঠা বহুতেই খায়ে পাইছে। আমি বগা চাউলেৰে সকলোৱে বনায়ে থাকোঁ, কিন্তু এনেদৰে কলা চাউল দি পেলাই বনাবচোন, বহুত টেষ্টি হয় আৰু ছফ্ট হয়। এয়া মোৰ পিঠা ৰেডি হৈ গ'ল। এনেদৰে আপুনি এটাৰ পিছত এটা পিঠা এনেকৈ বনাই যাব। ভিডিঅ'টো কেনেকুৱা হৈছে জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।